পাপৰি প্ৰথমটো খবৰ কনটেক পিছতে অৰ্থাৎ 9 বজাত ঘোষণা হ'ব উচ্চ মাধ্যমিক সুৰান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব কলা বিজ্ঞান বাণিজ্য বৃত্তিমুখী শিক্ষাৰ ফলাফল আৰু পুৱা 9 বজাত অনলাইনত ঘোষণা হ'ব ফলাফল পৰীক্ষাৰ্থীয়ে ঘৰত বহিয়ে 14টাকৈ ৱেবছাইটত লাভ কৰিব পাৰিব ফলাফল ইয়াৰোপৰি শিক্ষা সংকটত উপলব্ধ নামৰ এপছত চাব পাৰিব ফলাফল কোভিড-19ৰ বাবে এবাৰ মহাবিদ্যালয় অথবা বিদ্যালয়সমূহত প্ৰদান কৰা নহয় বুকলেট ছাত্ৰ-ছাত্ৰীসকলে ফলাফল ঘোষণাৰ এটা সপ্তাহৰ ভিতৰত লাভ কৰিব অৰিজিনেল মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট ৱেবছাইটসমূহত ডিজিটেল মাৰ্কশ্বীটো আপলোড কৰা হ'ব এবাৰ কলা শাখাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে 1,75,175 গৰাকী বিজ্ঞান শাখাত 40,588 গৰাকী বাণিজ্য শাখাত 18,178 গৰাকী আৰু বৃত্তিমুখী শাখাত অৱতীৰ্ণ হৈছে 868 গৰাকী পৰীক্ষাৰ্থী সর্বমুঠ পরীক্ষার্থীর সংখ্যা 2,34,809 গৰাকী 14টা ওয়েবসাইটত হৈছে উপলব্ধ আমি ওয়েবসাইট কেটা টিভি স্ক্রিনত দেখাই গৈছো সকলোৰে সুবিধার্থে আৰু এই মুহূর্ত পুনৰ এবাৰ আমি জনায় গৈছো যে www.ahsec.nic.in ত আপুনি চাব পাৰিব assamresults.in ত চাব পাৰিব schoolsnight.com ত চাব পাৰিব results.siksha ত চাব পাৰিব newsnation.in ত চাব পাৰিব newsstate.com ত আপুনি ফলাফল চাব পাৰিব indiaresults.com ত উপলব্ধ iresults.net ত উপলব্ধ এটো assam.com ত উপলব্ধ vidyavision.com ত উপলব্ধ exametc.com ত উপলব্ধ আৰু examresults.netslash.assam উপলব্ধ ঠিক তেনেধৰণে আমি এই মুহূৰ্তত টিভি স্ক্ৰীণত দি দিছোঁ যাতে সকলোৰে সুবিধা হয় আৰু লগতে আমি জনাই গৈছোঁ যে 9 বজাত ফলাফল ঘোষণা কৰা হ'ব অৰ্থাৎ খন্তেক পিছতে ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব কলা বিজ্ঞান বাণিজ্য বৃত্তিমুখী শিক্ষাৰ ফলাফল ঘোষণা হ'ব পৰীক্ষাৰ্থীয়ে ঘৰত বহিয়ে 14টাকৈ ৱেবছাইটত লাভ কৰিব পাৰিব ফলাফল ইয়াৰোপৰি শিক্ষা সংকটৰ উপলব্ধ নামৰ এপছত পুনৰ কৈছোঁ শিক্ষা সংসদৰ উপলব্ধ নামৰ এপছত চাব পাৰিব ফলাফল কোভিড-19ৰ বাবে এবাৰ যিহেতু মহাবিদ্যালয় অথবা বিদ্যালয়সমূহত বুকলেট প্ৰদান কৰা হোৱা নাই গতিকে অনলাইন যোগে যিহেতু ঘোষণা কৰা হৈছে ছাত্ৰ-ছাত্ৰীসকলে ফলাফলৰ ঘোষণাৰ এটা সপ্তাহৰ ভিতৰত অৰিজিনেল মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট উপলব্ধ হ'ব আৰু ৱেবছাইটসমূহত ডিজিটেল মাৰ্কশ্বীটো আপলোড কৰা হ'ব আৰু এবাৰ কলা শাখাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে 1,75,175 গৰাকী বিজ্ঞান শাখাত 40,588 গৰাকী বাণিজ্য শাখাত 18,178 গৰাকী আৰু বৃত্তিমুখী শাখাত অৱতীৰ্ণ হৈছে 868 গৰাকী পৰীক্ষাৰ্থী সর্বমুঠ পরীক্ষার্থীর সংখ্যা 2,34,809 গৰাকী আৰু 14টা ৱেবছাইটৰ কথা ইতিমধ্যে আমি জনাই গৈছো 14টা ৱেবছাইটত উপলব্ধ হ'ব ফলাফল আৰু কিছু সময় পাছতে আমি জনাই যাম যে ফলাফলৰ কথা ইতিমধ্যে যিহেতু আমি জনাই গৈছোঁ গতিকে আৰু কিছু সময় পাছতে পোনপটীয়াকৈ আমি সেই খবৰ আমি জনাই যাম এই মুহূৰ্তত পুনৰ কৈছোঁ যে ঘোষণা কৰা হ'ব আৰু ৱেবছাইটকেইটা আমি টিভি স্ক্ৰীণত দিছোঁ প্ৰত্যেকৰ সুবিধাৰ বাবে এইকেইটা ৱেবছাইটত উপলব্ধ ফলাফল গতিকে কলা বিজ্ঞান আৰু বাণিজ্য বৃত্তিমুখী শিক্ষাৰ ফলাফল কিছু সময় পাছত অৰ্থাৎ 9 বজাত যিহেতু ঘোষণা কৰা হ'ব আৰু পৰীক্ষাৰ্থীয়ে ঘৰতে বহিয়ে 14টা ৱেবছাইটৰ ফলাফল লাভ কৰিব পাৰিব অতি উদ্বিগ্নতাৰে নিশ্চিতভাৱে বাট চাইছে এতিয়া পৰীক্ষাৰ্থীসকলে বা অভিভাৱকসকলে গতিকে বিদ্যালয় কৰ্তৃপক্ষই গতিকে তেনে পৰিপ্ৰেক্ষিতত ৱেবছাইটত ফলাফল উপলব্ধ হ'ব আৰু কিছু সময় 9 বজাত যিহেতু উপলব্ধ হ'ব ফলাফল আৰু এইকেইটা ৱেবছাইটতে উপলব্ধ হ'ব ফলাফল ইয়াৰোপৰি শিক্ষা সংসদৰ উপলব্ধ নামৰ এপছত চাব পাৰিব ফলাফল শিক্ষা সংসদৰ উপলব্ধ নামৰ এটা এপছ আৰু সেই এপছত ফলাফল উপলব্ধ থাকিব কোভিড-19ৰ বাবে এবাৰ মহাবিদ্যালয় অথবা বিদ্যালয়সমূহত বুকলেট প্ৰদান কৰা নহয় ছাত্ৰ-ছাত্ৰীসকলে ফলাফল ঘোষণা এটা সপ্তাহৰ ভিতৰত অৰিজিনেল মাৰ্কশ্বীটো লাভ কৰিব চাৰ্টিফিকেট লাভ কৰিব লগতে ৱেবছাইটসমূহত ডিজিটেল মাৰ্কশ্বীটো উপলব্ধ হ'ব সেয়া পুনৰবাৰ আমি কৈছোঁ যে ৱেবছাইটসমূহত ডিজিটেল মাৰ্কশ্বীটো আপলোড কৰিব পাৰিব আপলোড কৰা হ'ব আৰু এইবাৰ কলা শাখাৰ পৰীক্ষাত অৱতীৰ্ণৰ সংখ্যা আমি পুনৰ এবাৰ কৈছোঁ যে 1,75,175 গৰাকী বিজ্ঞান শাখাত 40,588 গৰাকী বাণিজ্য শাখাত 18,178 গৰাকী আৰু বৃত্তিমুখী শাখাত অৱতীৰ্ণ হৈছে 668 গৰাকী পৰীক্ষাৰ্থী সৰ্বমুঠ পৰীক্ষাৰ্থীৰ সংখ্যা 2,34,809 গৰাকী 9 বাজিবলৈ আৰু যিহেতু সময় আছে গতিকে 9 বজাত উপলব্ধ হ'ব ফলাফল খন্তেক পিছতে অনলাইন যোগে উপলব্ধ হ'ব ৱেবছাইটকেইটা পুনৰ আমি দি দিছোঁ প্ৰত্যেকৰ সুবিধাৰ বাবে সেই ৱেবছাইটকেইটা 14টা ৱেবছাইট যিহেতু গতিকে 14টা ৱেবছাইটতে উপলব্ধ হ'ব লগতে ৱেবছাইটত আপলোড হ'ব ডিজিটেল মাৰ্কশ্বীটো আমি ৱেবছাইটকেইটা এবাৰ কৈ দিছোঁ www.ahsec.nic.in assamresults.in schools9.com results.siksha
newsnation.in, newsstate.com, indiaresults.com, iresults.net, eduasam.com, videovision.com. So, this is the website, and this is the website. I will tell you that নবজাত এইচএসৰ ফলাফল ঘোষণা কৰা হ'ব অনলাইনত যেটো ফলাফল উপলব্ধ হ'ব ওয়েবসাইট সৰ্জটা ওয়েবসাইটৰ কথা ইতিমধ্যে আমি জনাইছো গতিকে সৰ্জটা ওয়েবসাইটত উপলব্ধ হ'ব আৰু সমান্তৰালভাৱে আপলোড কৰিব পাৰিব মার্কশিট আৰু অৰিজিনেল মার্কশিটৰ বাবে এসপ্তাহৰ পাছত অৰিজিনেল মার্কশিট লাভ কৰিব কিন্তু টিভি স্ক্ৰিনত আমি যে দৃশ্য দেখুৱাইছো ইয়া পূৰ্বৰ দৃশ্য গতিকে এই দৃশ্য বা এই আনন্দ এই স্ফূৰ্তি এইবুলি অভাৱ অনুভৱ কৰা হ'ব এই সময়ছোৱাত কাৰণ প্ৰত্যেকবাৰে এনেধৰণে এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হয় ছাত্ৰ ছাত্ৰীসকলৰ মাজত বা বিদ্যালয় কৰ্তৃপক্ষ শিক্ষক শিক্ষয়িত্ৰী বা অভিভাৱকৰ মাজত কিন্তু এইবুলি যিহেতু ক'ভিড-19ৰ প্ৰকোপ গতিকে যাৰ বাবে বিদ্যালয় মহাবিদ্যালয়সকল বন্ধ শিক্ষানুষ্ঠানসমূহ বন্ধ অনলাইন যোগে ৱেবছাইট যোগে যিটো লাভ কৰিব পাৰিব ডিজিটেল মাৰ্কশ্বিটো লাভ কৰিব পাৰিব ন বজাত ঘোষণা কৰা হ'ব ন বজাত লাভ কৰিব ফলাফল চৈধ্যটাকো ৱেবছাইটে দিয়া হৈছে চৈধ্যটা ৱেবছাইট ইতিমধ্যে আমি জনাই গৈছোঁ টিভি স্ক্ৰীণতো আমি দেখুৱাম যে এইকেইটা এই চৈধ্যটা ৱেবছাইটতে উপলব্ধ হ'ব ফলাফল গতিকে আৰু কিছু সময় পাছতে ফলাফল পোৱা যাব চৈধ্যটাকৈ ৱেবছাইট